হেল্ল' বন্ধু বান্ধৱী সকল, কি খবৰ আপোনালোকৰ? নিশ্চয় ভালে আছে। আৰু মই আজি আহি পালোঁ বিয়া খাব বাপুজি নগৰত, দাদাৰ বিয়া, আৰু লগতে অলপমান ভিডিঅ'ৰ কামো কৰিম। তো গতিকে ব'লক ভিডিঅ'লৈ। ৱাও, কি ধুনীয়াকৈ সজাইছে! বাপ ৰে বাপ, ক'ব লগা একদম পোৱা। এইটো হৈছে ৰিচেপশ্যন, মজা কৰি। আৰু ইফালে হৈছে পুৰা ইনভাইট পাৰ্টিবিলাকে বহিব ইয়াতে। ইফালে আমাৰ কেমেৰামেনৰ লাইট ছাইট পুৰা ৰেডি একেবাৰে। আৰু ইফালে অলপমান নিজকে দেখালোঁ অলপমান, যাতে চবেই গম পাব বিয়া খাব আহিছে বুলি। এতিয়া লাহে লাহে আলহীবিলাক আহি আছে, বাইদেউ, খুৰী, খুৰা, দাদা, ভণ্টি সকলোৱে আহি আছে। এতিয়া ইফালে আমাৰ কইনা বাইদেউৰ লগত পুৰা ফটো উঠাত ব্যস্ত হৈছে ভণ্টিসকলে। তো এনেকৈয়ে ময়ো অলপমান কেমেৰা লৈ অলপ লেভেলটো দেখালোঁ যে যা কেমেৰামেনে হৈছোঁ বুলি। তেতিয়াহে ক'ব মানুহবিলাকে বাপ কামো কৰি আছা বুলি। গতিকে অলপমান কেমেৰা কৰিলোঁ আৰু ইফালে পুৰা মানুহবিলাক আহি আছে, ভাত খাই আছে, ঘূৰি আছে, কইনাজনীও বহি আছে পুৰা একদম। আৰু ইফালে মই অলপমান ভিতৰফালে সোমাই যাওঁ, মানে ভাত খোৱা জেগা লৈ এনেকুৱা কৰি লাহে লাহে চিৰি দি উঠি যাওঁ। এই ওপৰৰ ফালে একদম তো এইটো হৈছে পুৰা ভাত খোৱা ৰুম, পুৰা খাই আছে ভাত, পুৰা কোনোবা আহি আছে, কোনোবা ভাত খাই আছে, কোনোবা জিৰণি লৈছে, খাইছে, যাইছে, পুৰা এনেকৈ হৈ আছে পুৰা। আৰু এইফালে ময়ো অলপমান ৰহ ভিডিঅ'কে কৰি দিওঁ অলপমান নিজকে বুলি ভাবিলোঁ। তাৰপিছত আমাৰ আছে এইবিলাক কেমেৰা বন্ধুবিলাক, কেমেৰামেন বন্ধু, কি হাঁহি বাপ ৰে বাপ। আৰু এইফালে খুৰীহঁতে পুৰা একদম বেঙেনা বৰা ভাজি আছে, একদম খুৰী আইতাহঁতে পুৰা ভাজি আছে। আৰু এইফালে আছে কিবা এটা ঝোল বনাইছে, বাপ ৰে বাপ, পনীৰ ঝোল চাগে নিশ্চয়। তাৰপিছত ইফালে পুৰা ভাতটো বনাই আছে খুৰাহঁতে। আৰু এইফালে আছে আমাৰ আইতাহঁতে পুৰা একদম বাপ ৰে বাপ, পুৰা কামত ব্যস্ততা লাগি আছে পুৰা, এই বা হাঁহি কি। আৰু ইফালে আছে পুৰা আলু ভাজি, আৰু এইটো হৈছে বাদাম ভাজি, তাৰ লগতে আছে এইটো দালি, বাপ ৰে বাপ পুৰা। আৰু ইফালে হৈছে আমাৰ লোকেল মাছ পুৰা ৰেডি। আৰু এইফালে হৈছে আমি পুৰা এতিয়া দৰা কইনাক একদম বাহিৰৰ ফালে আনিলোঁ, মানে অলপমান বাহিৰৰ শ্বট লওঁ বুলি। এইটো হৈছে আমাৰ কেমেৰামেন মানৱ, পুৰা কেমেৰাত ব্যস্ততা লাগি আছে। আৰু ময়ো অলপমান গেমবলৰ লগত কেমেৰা ধৰি কিনে অলপমান ভিডিঅ' কৰিবৰ কাৰণে ৰেডি হৈ আছোঁ। এইফালে অলপমান ল'লোঁ ফটো আৰু ল'ম। তো এতিয়া গেম্বেল টেবেল হাতত লৈ কিনে এতিয়া ভিতৰৰ ফালে সোমাই যাওঁ, মানে ভিতৰ মানে ভিতৰত যাই কিনে ওপৰৰ ফালে ফটো শ্বট কৰিম আৰু কেইটামান। তো এনেকৈয়ে নিজকে কেমেৰামেন বুলি ভাবি বা আপা পুৰা নিজকে কেমেৰামেন প্ৰফেচনেল ভাবি একদম হাতত কেমেৰা চেমেৰা লৈ কিনে এতিয়া ওপৰৰ ফালে যাম। আৰু এনেকৈয়ে আহিলোঁ ওপৰৰ ফালে একদম, আৰু ওপৰৰ ফালে আহি বহুত ধুনীয়া একদম পুৰা একদম। আৰু এইফালে ৰ'দটো মানে কমি যাই আছে লাহে লাহে, মানে সুন্দৰ হৈ আছে পুৰা। এইফালে অলপ জিৰণি দিলোঁ কেমেৰাটোক, বেচেৰা বহুত কষ্ট কৰিল। পুৰা বিয়াঠিয়া খালোঁ, আৰু বিয়াঠিয়া খালোঁ আৰু অলপমান ফটো কৰি আছোঁ। এতিয়া সন্ধিয়া হ'ল, এতিয়া ফটো শ্বুট কৰিম অলপ পিছত দৰা কইনাক। মই এতিয়া ৰখি আছোঁ, দৰা কইনা আহিব, কিন্তু তলত বহুত ভিৰ পৰিছে একদম, পুৰা মানুহ বেছি একদম। এতিয়া আছোঁ পুৰা ওপৰত, আমি একদম বিল্ডিঙৰ ওপৰত। পুৰা খালোঁ মাছ মাংস দি পুৰা ভাত খালোঁ, ফূৰ্তিও লাগিছে বিয়াত কাম কৰি আজি বহুত। আৰু এনেকৈ আমাৰ ফটো শ্বুটবিলাক হৈ গ'ল ওপৰত ভালে ভালে। তো আৰু ইফালে আমাৰ কেমেৰামেনবিলাকো পুৰা একদম কেমেৰাত পুৰা ব্যস্ত হৈ আছে, মানে লাহে লাহে বহুত সন্ধিয়া হৈ আহি আছে। তো লাহে লাহে পুৰা আলহীবিলাকো বেছি হৈ আহি আছে পুৰা, মানে মানুহবিলাকো পুৰা ভিৰ একদম। তো গতিকে আমিও এনেকৈয়ে ভিডিঅ' কৰিলোঁ, মানে এনজয় কৰিলোঁ, খোৱা লোৱা কৰিলোঁ, পুৰা ভাল লাগিল। আহি কেনে পুৰা দাদাৰ বিয়াত কামো কৰিলোঁ। তো গতিকে আজিৰ ভিডিঅ'খিনি এইখিনিয়ে, ভাল লাগিলে লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিবা। থেংক ইউ।